ঠিক আছে কালি কেসটো এটো হল ববীর মাকক সাবলে গছিল আসলে ববীর মাকক সাবলে গছিল যে ববীর মাকক আইসিইউ এডমিট কৰি ৰখা আছে আৰু প্ৰায় 4 দিন 5 দিন মান হল তো মা পাপা হাতটো গোল সাবলে মই কৈ আছে যে যা যা তুই যা মই মানে ইমান বেছি ইফালে ইফালে ব্যস্ত হৈছিল সাবলে যাব পৰা নাছিল তো জুয়া কালি গলো যোৱা কালি যাওঁতে মই অকলে গৈছিলোঁ স্কুটি লৈ আৰু চিনামৰা যিটো মছজিদটো আছে ৰেল ক্ৰসিঙৰ ওচৰত তো সেইটো নাপাওঁতে হঠাৎ ছাগলী দুজনী ক'ৰ পৰা আহিলে মই ক'ব নোৱাৰোঁ এনেকুৱা জোৰেকে মই গৈ পেলাই একদম চুচৰি পৰি গ'লোঁ মাছ মানে মাছ ৰাস্তাতে এনেকুৱা ধামকে পৰিছোঁ বেছি একো হোৱা নাই এই হাতখন অকণমান চেল খাইছে হাতখন চেল খাইছে তাৰপিছত এইফালে আঁঠুটোত অকণমান দুখ পাইছোঁ মানে ওপৰ অকণমান ছালখনত অকণমান মানে হেৰি হৈছে তাৰপিছত ভৰি একদম ঠিকেই আছে জাষ্ট খালি মানে আঙুলিকেইটা মোৰ ফ্ৰেকচাৰ হৈছে তো যেতিয়া মই পৰিছিলোঁ তেতিয়াই গম পাইছোঁ যে কিবা এটা গণ্ডগোল এটা হৈছে কাৰণ ইমান বেছি লকালক ফুলি আহিলে তাৰপিছত যেতিয়া পৰিছোঁ মই মানে 2 ছেকেণ্ডৰ কাৰণে একদম মানে 2 ছেকেণ্ডৰ কাৰণে চেঞ্চলেছ হৈ গ'লোঁ তাৰপিছত ৰাস্তাৰ কিনাৰতে আছিলে মানুহ দুজনমান আছিলে মাইকী মানুহ এগৰাকী আছিলে তাৰপিছত মোক উঠাই মেলি নিলে তাৰপিছত ক'লে যে ঘৰৰ পৰা মানুহ মাতি দিয়ক নহ'লে মানে এনেকৈ যাবলৈ দিয়াটো নহ'ব তো হয় মই বহুত বেছি ভয় খালোঁ তাৰপিছত এয়া এতিয়া এনেকৈ একদম পূৰা টেপ মাৰি ৰাখিছে ধুনুৱাই টেপ মাৰি দিছে গা ধুবলৈ যাম কাৰণ মানে মানে প্লাষ্টাৰটো টিকিবলৈ মানে পানী চানি লগালে মানে হেৰি হৈ যাব তো সেইকাৰণে এতিয়া ধুনুৱাই একদম ডাঙৰ কেৰি পেক এটা প্লাষ্টিক এখনে মানে মেৰিয়াই টেপ মাৰি দিছে চ' মেইন কথাটো এইটোৱে যে সঁচাকৈ কৈছোঁ যিসকলে খুব বেছি বাইক চলায় বা স্কুটি যিকোনো মানে যিকোনো টু হুইলাৰ হওক মানে হেলমেট কিমান প্ৰয়োজন হেলমেটটো কিমান দৰকাৰী সেই বস্তুটো মই কালি গম পালোঁ আৰু সেইকাৰণে কৈছোঁ আপোনালোকেও হেলমেটটো সদায় লগত ৰাখিব লগত ৰাখিব নহয় হেলমেটটো যাতে বাইক বা স্কুটি হওক যিয়ে হওক টু হুইলাৰ চলোৱাৰ সময়ত কিন্তু হেলমেটটো আপোনালোকে ব্যৱহাৰ কৰিবই কালি মোক সঁচাই কৈছোঁ মোৰ জীৱনটো হেলমেটে বচাইছে কাৰণ কেলৈ মই যেতিয়া একদম চুচৰি পূৰা ৰাস্তাৰ মাজত পৰি গৈছোঁ ধামকৈ মোৰ মূৰটো মানে পকাত পৰা নাই দেই মানে হেলমেটটোৱে মোক একদম পূৰা ছাপৰ্ট দিলে হেলমেটটোৰ কাৰণে মোৰ মূৰটো ওপৰত আছে বাকী মানে এই হাত চাতবোৰ পূৰা একদম চুচৰি গৈছে পকাত সেইকাৰণে চেল খাইছোঁ আচলতে ক'লা কাৰণে মই ধৰিব পৰা নাই কিন্তু সঁচাকৈ বগা হাতত হোৱাহেঁতেন একদম এইকেইটা জিলিকি থাকিলেহেঁতেন একদম পূৰা ৰাতি এনেকুৱা জ্বলিছে নহয় চ' মানে সেয়াই মেইন কথাটো এইটোৱেই হেলমেটটো সদায় লগত ৰাখিব আৰু সঁচাকৈ কৈছোঁ যোৱাকালিৰ দিনটো মানে একদম 1 ছেকেণ্ডৰ কাৰণে মোক লাগিলে যে সঁচাকৈ মই একদম মৃত্যুমুখৰ পৰা মানে মৰা মুখৰ পৰা মই ঘূৰি আহিছোঁ কাৰণ মোক সঁচাকৈ কৈছোঁ মোৰ হেলমেটটোৱে মোক এনেকুৱা জীৱনটো ৰক্ষা মানে বচালে হেলমেটটোৰ কাৰণে মই বাচিলোঁ মানে মই যে একদম চুচৰি পৰি গৈছোঁ নে সঁচাকৈ কৈছোঁ মই যেতিয়া চুচৰি পৰি গৈছোঁ গোটেই মানে এই আঁঠু চাঠুবোৰ হাতখন একদম পকাত এনেকৈ চুচৰি গৈছে মূৰটোও পূৰা চুচৰি গৈছে একদম গৈ পিনে কিন্তু মোৰ হেলমেটটোৱে বচালে সেইকাৰণে কৈছোঁ হেলমেটটো সদায় আপোনালোকে লগত ৰাখিব আৰু সেয়ে বাকী বহুতে মোক মেছেজ কৰি আছে যে কি হ'ল কি হ'ল কি হ'ল বা কি হ'ল সম্ভৱ নহয় চবকে মেছেজ বা মেছেজৰ ৰিপ্লাই কৰাটো সেইকাৰণে ভাবিলোঁ যে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকলৈ এটাই মেছেজ মোৰ আপোনালোকে হেলমেটটো সদায় লগত ৰাখিব বহুত ল'ৰা ছোৱালীক আজিকালি দেখিছোঁ যিটো জোচত বাইক চলায় বা স্কুটি চলায় চ' সেয়াই সেয়ে হেলমেটটো সদায় আপোনালোকে ব্যৱহাৰ কৰিব আৰু সেয়ে বাকী মই একেবাৰে সুস্থ আছোঁ একো চিন্তা কৰিবলগীয়া নাই কিন্তু পূজাৰ আগমুহূৰ্তত এনেকুৱা এটা হৈছে সেইকাৰণে মোৰ অকণমান মনটো বেয়া লাগিছে বাট একো নাই একদম সুস্থ আছে পূৰা একদম মানে একোৱেই হোৱা নাই জাষ্ট খালি আঙুলিকেইটা মোৰ ভৰিৰ আঙুলিকেইটা ফ্ৰেকচাৰ হৈছে তো বেণ্ডেজটো মানে প্লাষ্টাৰটো পূৰা কৰি দিছে খালি এয়া ক'লা টেপ মাৰি দিছে ধুনুৱে ক'লা টেপ এইকাৰণে মাৰিছে প্লাষ্টিক এখন পূৰা হেৰি কৰি দিছে কাৰণ মই গা ধুবলৈ যাম এতিয়া তাৰপিছত সেয়ে